CCTV ধরা পড়িল আইন উলঙ্ঘাকারী পাঁচ দিনতেই 80 লাখ টাকার জরিমানা জরিমানা বিহা হয়েছে মানুহ ইন্টিগ্রেটেড ট্রাফিক ম্যানেজমেন্ট সিস্টেম করা হয়েছে গুয়াহাটি ট্রাফিকর সিগন্যাল লাইট জ্বলিছে অটোমেটিক নহয় কিন্তু ম্যানুয়ালি ট্রাফিক জাম কিন্তু কমা নাই সকলো ব্যবস্থা করা হয়েছে অত্যাধুনিক সিসিটিভি সংলগ্ন করা হয়েছে কিন্তু ট্রাফিক জাম কমা নাই জরিমানার উপর জরিমানা সংগ্রহ করা হয়েছে কিন্তু গুয়াহাটির যানজটের সমস্যা দূর হওয়া নাই এটা জ্বলন্ত সমস্যা বাস্তব সমস্যা আপনাদের বাবে লৈ আহিছো ইতিমধ্যে গুৱাহাটী মহানগৰ যান বাহন আৰক্ষীয়ে সদৰি কৰিছে এটা কথা যে পূজাৰ পাঁচ দিনত 80 লাখ টকাৰ জৰিমনা সংগ্ৰহ কৰা হ'ল বহুলোকে আইন উলংঘা কৰিলে ছিট বেল্ট নমৰাকৈ গাড়ী চলাইছিল হেলমেট টেপিন্ধাকৈ বাইক চলাইছিল অথবা কোনোবাই সুৰাপান কৰি গাড়ী চলাইছিল সেই আইন উলংঘাকাৰীসকলক এই অত্যাধুনিক চিচিটিভি কেমেৰাত ধৰা পেলোৱা হৈছিল বিশেষকৈ ছিট বেল্ট নমৰা আৰু হেলমেট টেপিন্ধা লোকসকলক আৰু তাৎক্ষণিকভাৱে পূজাৰ কেইদিনত তেওঁলোকক জৰিমনাও বিহা হৈছিল আৰু যিসকল সুৰা পাই লোক বা চালক তেওঁলোককো ব্ৰেথ এনালাইজাৰ সহায়ত পৰীক্ষা কৰি তেওঁলোকৰ পৰা জৰিমনা সংগ্ৰহ কৰা হ'ল পূজাৰ এই দিনকেইটাতে লাখ লাখ টকা সংগ্ৰহ কৰা হ'ল জৰিমনা ৰূপে কিন্তু বাস্তৱ ক্ষেত্ৰত গুৱাহাটীৰ যানজটৰ সমস্যাজনক দূৰ হৈছে জৰিমনা সংগ্ৰহ কৰি আছে মানুহক জৰিমনা বিহি আছে যান বাহন আৰক্ষীয়ে কাম কৰি আছে কিন্তু গুৱাহাটীৰ সমস্যাবোৰ সমাধান হোৱা নাই বিশেষকৈ যানজটৰ সমস্যা বা ৰাজপথৰ সমস্যা গুৱাহাটীত আপুনি গাড়ীখন লৈ ওলালেই আপোনাৰ মনত অশান্তি লাগি যায় ভালদৰে আপুনি কিছু দূৰ গাড়ীখন চলাই যাব নোৱাৰে ইমান জাম ইমান অচলাৱস্থা একো ট্ৰেফিক নীতি নিয়ম কোনেও নামানে এক অৰাজকময় পৰিৱেশ গুৱাহাটীৰ ৰাস্তাৰ এই অৰাজকময় পৰিৱেশ এতিয়াও আছে কেইবাখনো উৰণক্ষেত্ৰৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাছতো শান্তিত কোনেও গুৱাহাটীত গাড়ী চলাব নোৱাৰে অত ত'ত খুন্দামৰা কামবোৰতো আছে কোনখন বাইকে কোনফালেদি ৰাস্তা কাটি কাটি যাবলগীয়া হয় সেইবোৰতো আছে তাৰ মাজতে আকৌ আন কেতবোৰ দৃশ্য আপোনালোকে মন কৰিব গুৱাহাটীৰ গণেশগুৰি চাৰিআলিটো উৰণক্ষেত্ৰৰ তলত যেতিয়া ট্ৰাফিক লাইটবোৰ ভালদৰে মন কৰিব তেতিয়া দেখিব এজন ট্ৰাফিক পুলিচে মেনুৱেলি সেই ট্ৰাফিক লাইটবোৰৰ সময় নিৰ্ধাৰণ কৰি থাকে ভালদৰে মন কৰিব আপোনালোকে গণেশগুৰি চাৰিআলি উৰণক্ষেত্ৰৰ ঠিক তলতে সেই দৃশ্য দেখিবলৈ পোৱা যাব এজন ট্ৰাফিক পুলিচে মেনুৱেলি কামবোৰ কৰি থাকে মানে ইণ্টিগ্ৰেটেড ট্ৰাফিক মেনেজমেণ্ট ছিষ্টেম অত্যাধুনিকীকৰণ বা আধুনিকীকৰণ সকলো ধৰণৰ ব্যৱস্থাৱলী সুন্দৰভাৱে হোৱা বুলি দাবী কৰা এই সকলোৰে মাজত কিন্তু ট্ৰেফিক পুলিচে মেনুৱেলি কাম কৰি থাকিবলগীয়া হৈছে যিফালে গাড়ী অলপ বেছি অহা যেন পাইছে সেইফালে ছিগনেল দিয়ে বা ছিগনেল খুলি দিয়ে যিফালে অলপ কম গাড়ী সেইফালে ছিগনেল দি দিয়ে তেনেকুৱা ধৰণৰ কাম কৰি থাকিবলগীয়া হয় এজন ট্ৰেফিক পুলিচে মানে মানৱ সম্পদৰ ব্যৱহাৰো হৈ আছে আকৌ ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম কৰি থকা হৈছে মানে সকলো ফুপুলাৰ এক সকলো যেন ধোৱা চাঙত উঠাৰ কথা যিবোৰ কথা পূৰ্বতে কোৱা হৈছিল বাস্তৱিকতে মানৱ সম্পদো ব্যৱহাৰ কৰা হৈ আছে সমান্তৰালভাৱে আৰু যিবোৰ কাৰ্যকৰী পদক্ষেপ ল'ব পাৰিব লাগিছিল সেইখিনি ল'ব পৰা হোৱা নাই সমান্তৰালভাৱে গুৱাহাটীত ৰাস্তাবোৰত গাঁত খন্দা প্ৰক্ৰিয়া বিভিন্ন বিভাগৰ মাজত সমন্বয়হীনতা সেইবোৰতো আছে অ'ত ত'ত গাঁত অ'ত ত'ত জাইকাৰ পানীৰ বাবে গাঁত খান্দি সেই গাঁতবোৰ সময়মতে পুতি নোধোৱা অ'ত ত'ত জি এম চিৰ গাড়ী বিকল হৈ পৰি থকা এইবোৰতো আছে ক'ৰবাত ক'ৰবাত যি টি ঘটনা হৈয়ে থাকে এইবোৰ সাধাৰণতে গুৱাহাটী মহানগৰীত এইবোৰ সুলভ দৃশ্য মুঠতে এক অৰাজকময় পৰিৱেশ জৰিমনা সংগ্ৰহ কৰা হৈছে পাঁচ দিনত 80 লাখ টকাৰ জৰিমনা ভাল কথা কিন্তু জৰিমনাবোৰ সংগ্ৰহ কৰি সেইবোৰ জনসাধাৰণৰ কল্যাণৰ বাবে কেনেধৰণে প্ৰয়োগ কৰা হৈছে ৰাজহৰ টকাৰে যিহেতু সকলো কাম কৰা হয় কোটি কোটি টকা ব্যয় কৰি এইবোৰ অত্যাধুনিকীকৰণ ব্যৱস্থা গ্ৰহণ কৰা হৈছে গুৱাহাটী মহানগৰীত কিন্তু সেইবোৰ এক প্ৰকাৰ কাৰ্যক্ষেত্ৰত বৰ এটা ভালদৰে চলি থকা নাই ভালদৰে কাৰ্যকৰীকৰণ তাক কৰা হোৱা নাই প্ৰশ্ন সুধিছে এতিয়া গুৱাহাটীবাসীয়ে এইবোৰ কিয় ভালদৰে কাৰ্যকৰীকৰণ কৰা হোৱা নাই প্ৰশ্ন সুধিছে এতিয়া জনসাধাৰণে ইমানখিনি ব্যৱস্থা কৰাৰ পাছতো কিয় শান্তিত গুৱাহাটীৰ ৰাস্তাত গাড়ী চলাব নোৱাৰে গুৱাহাটীৰ ৰাস্তাত গাড়ী চলালে কিয় মানুহৰ মূৰত প্ৰতিটো সময়তে খঙে টিঙিৰি তোলা হৈ থাকে যিসকল গাড়ীৰ চালক তেওঁলোকৰ মুখত অশ্ৰাব্য গালি গালাজ কিয়
সাধারণতে প্রায় গুয়াহাটি রাজপথত এটা গাড়ি চলাই যাওয়া মানুষের মাজত কাজিয়া হয়ে থাকা দেখলে পাওয়া যায়। গাড়িখন কোরবাত খুন্দা মারিলে, গাড়িখন কোরবাত রই, কারবাক গালি দিলে এইবর ঘটনা প্রায় গুয়াহাটিত দেখলে পাওয়া যায়। ইমানখিনি ব্যবস্থা করার পাছতো ফুফু ফু কিয় হয়ে আছে, সকল কিয় পয়া লগা এই অবস্থা, এই ক্ষেত্রটো ভালদরে সঠিক চিন্তা চর্চা করার প্রয়োজন। কোরবাত মিস ম্যানেজমেন্ট হয়ে আছে নাকি, কোরবাত পরিকল্পনাবর ভালদরে গ্রহণ করিব পরা হওয়া নাই নাকি, এই সকল প্রশ্নই উত্থাপন হয়েছে আজির এই সময়।